মহানৈৰ হাতগাঁৱত শোকাবহ ঘটনা খেলি থাকোঁতে বজ্ৰপাতত মৃত্যু খাবটিলে এটি দুৰ্ভগীয়া শিশুৱে ইফালে মংগলদৈত বজ্ৰপাতত মৃত্যু খাবটিলে এগৰাকী বৃদ্ধাই খেলি থাকোঁতেই বজ্ৰপাতত শিশুৰ কৰুণ মৃত্যু এক শোকাবহ ঘটনাই জোকাৰি গ'ল মহানগৰীৰ হাতগাঁও মৃত কন্যা শিশুটিৰ নাম মমতা বেগম দুৰ্ভগীয়া শিশুটিৰ পিতৃ মাতৃ ওলাই গৈছিল কামলৈ ঘৰৰ চোতালতে সমনীয়াৰ সৈতে খেলি থাকোঁতে ঘটিল শোকাবহ ঘটনাটো হাতগাঁৱৰ প্ৰগতি নগৰৰ পাঁচ নং উপপথত সংঘটিত হয় এই মৰ্মান্তিক ঘটনাটো ঘটনাৰ পিছতেই শিশুটিক চিকিৎসালয়লৈ নিয়া হৈছিল যদিও মৃত ঘোষণা কৰে চিকিৎসকে হাতগাঁও হাইস্কুলৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰী আছিল দুৰ্ভগীয়া মমতা বেগম চোতালতকৈ দূৰতে খেলি আছিলে খেলি থাকোঁতে মানে কি হ'ল তিনিজনমান আছিলে থাকোঁতে মানে দুজনমান তাই মাজত আছিলে মাজত থাকোঁতে মানে বাকীকেইজনৰ ঘৰত আহিলে ধৰি ধৰি কিন্তু তাই তাইৰ গাত বিজুলী পৰি গ'ল খাৰা হৈ থাকিলে অলপ দেৰি পিছত বাগৰি গ'ল বাগৰি যাওঁতে ঘৰত আহি পেলাই ঘৰৰ মানুহবিলাকে দৌৰি গ'ল দৌৰি যায় আহিয়ে নাপালে আনহাতে মংগলদৈৰ গাত পাৰাত খেতি কৰি থকা অৱস্থাতেই বজ্ৰ পৰি মৃত্যু হয় এগৰাকী বৃদ্ধৰ নুনমাটিৰ পৰা অজয় বৰ্মন আৰু মংগলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট